আগন্তুক ৰঙালী বিহুৱে হাঁহি বিৰিঙাইছে চাবুৱাৰ অৰ্জুন দাসৰ পৰিয়ালক। আগন্তুক ৰঙালী বিহু অথবা বহাগ বিহুলৈ মাজত কেইটামান দিনহে বাকী আছে। অসমত ৰঙালী বিহু এতিয়া বহুসংখ্যক ব্যক্তিৰ বাবে এক উপাৰ্জনৰ স্থলী হিচাপে পৰিগণিত হৈছে। কাপোৰ ব্যৱসায়ীৰ পৰা গায়ক, সাংস্কৃতিক কৰ্মী, শব্দযন্ত্ৰীৰ ব্যৱসায়ীলৈকে এই বিহুৰ সময়ছোৱাত কঠোৰ পৰিশ্ৰম কৰি আৰ্থিকভাৱে লাভান্বিত হয়। বহাগ বিহুত অতিকে প্ৰয়োজনীয় এবিধ বাদ্যযন্ত্ৰ হৈছে ঢোল। হুঁচৰি গাবলৈ সততে ব্যৱহাৰ হোৱা এক অপৰিহাৰ্য বাদ্যযন্ত্ৰ এই ঢোলসমূহ। এই ঢোল নিৰ্মাণ কৰি বা পুনৰ মেৰামতি কৰি বিহুৰ সময়ছোৱাত নিজৰ পৰিয়াল পোহপাল দিয়া এজন কৰ্মোদ্যমী ব্যক্তি হৈছে ডিব্ৰুগড় জিলাৰ চাবুৱাৰ অৰ্জুন দাস। দাদা, আপোনাৰ নামটো অৰ্জুন দাস। কিমান দিনৰ পৰা ঢোল এনেকে বনাইছে? মোৰ দোকান আজি 21 বছৰ। বেলেগত যত কাম কৰি আছিলে, ধৰক ঢোল বনাই ল'ৰা ছোৱালী ফিজখন পঢ়াই আছো, মা দেউতা আছে, আৰু এইটোৱে অত থাকে মানে। এই তাবলা তাবলা খোল এইকেইটা চলি থাকে, এইটোৱে কাম কৰি থাকে মানে, 12 মাহ হৈয়ে থাকে ক'ব গ'লে, নোহোৱা নহয়। এই অৰ্ডাৰ এতিয়া আছে হ'ব 80টামান। মোৰ ঘৰ ইয়াতে হাতফুলা গাঁও, মোৰ নাম অৰ্জুন দাস। এতিয়া তালিটো 2 তালি এইকেইটা ঢোল 4,500 টকা, তালিটো 1800 টকা, ওভেনটো 1500 টকা। ঢোল চাই আছে, বৰ ঢোল বেলেগ, সৰু ঢোল বেলেগ। এইটো এইটো চাই ধৰক 4,500 টকা ভালেই হয়। এইটো মোটা গৰু কোবেনটো, এই তালিটো মাইকী গৰু চিঞৰি হয়, বড়োটোৱে মোটা গৰু হয়। মানে আচল কথা, বিহু আহিলে দূৰে ওলায়, বেলেগত নোলায় আৰু এনেকৈ। এই ভালেই চলি আছোঁ, মোটামুটি ভালেই চলি আছোঁ। ঢোল এইটো ঢোলে ঢোল মৃদং খোল তাবলা আৰু এই হাৰমনি আহিলে দাদাই বনাই, মই নাজানো ইমানটো। এইটো আমাৰ পূৰ্বপুৰুষৰ পৰা কৰি আছো দেউতাই। অৰ্জুনে বিগত 21টাকৈ বৰ্ষত ধাৰাবাহিকভাৱে বিহুত বিভিন্নজনে বজোৱা ঢোল নিৰ্মাণ কৰি আহিছে। বহাগ বিহু আহিলেই চাবুৱাৰ অৰ্জুনৰ পৰিয়ালত এতিয়া হাঁহি বিৰিঙে, কিয়নো এই বিহুৰ সময়ছোৱাত আহে অধিক ঢোল নিৰ্মাণ, পুনৰ মেৰামতি কৰাৰ অৰ্ডাৰ। সেয়ে পূৰ্বৰ সময়বোৰতকৈ এই বিহুৰ প্ৰাকখনত পূৰ্বতকৈ অধিক অৰ্থ লাভৰ সুবিধা লাভ কৰে। অৰ্জুনে ঢোলৰ উপৰিও খোল, মৃদং, তবলা, ঢোলকি, হাৰমনিয়ামৰ নিৰ্মাণ আৰু মেৰামতি কৰে। পিতৃৰ পৰা এই মেৰামতি কৰা কামসমূহ আয়ত্ত কৰি নিজে চাবুৱাত দোকান খুলি স্বাৱলম্বী হোৱা অৰ্জুনে কেইবাগৰাকী যুৱককো সময় সাপেক্ষে দিয়ে সংস্থাপনৰ বাট।